Friends, welcome back to my channel Nitke 15 Small World, and my name is Nita. Friends, cooking is my passion, decor is my love, and DIY makes me happy. Aru moi mor video bilako, specially cooking, decor aru DIY related ano. Aru jodi apunaloko ekeita bishoyot interested hoy, tena hole mor channel Nitke 15 Small World to subscribe khonkale korilo. Subscribe koribole tolat eta red color button thake hetu click koribo logote bell icon tu click koribole na pahoribo. Friends, aji moi an eta special recipe loi ahisu. Hetu hoise mor favorite achari paneer tikka. Tar karone amak ki ki ingredients lage sawabo. Paneer cube cube koi erinore kati loisu. Bilahi, pyaz, ada aru paste apanman asar purana asar ro masala moi amor asar ro masala lo kisu ek samsa samsa ina haludi aru eta masala moi ready kori kisu ami masala khinir karon kisu dai so johi jira bal jira tikka jane koi banai thik tene koi patam patam capsicum pyaz bilahi paneer lahe lahe e dhorone bhorai bhorai ako capsicum pyaz bilahi paneer e dhoronare paneer tu yat pori gese mapoba lagai disu khabodhane koribo lage na hole paneer bilak bhangi jay ya ma already ready kori thoi disu ya e dhoronare moi ready kori no তার পিছতে দেখা মই কি ধৰণৰ বাকিখিনি প্ৰসেছ ষ্টাৰ্ট কৰিম এয়া সব মোৰ এখিনি ৰেডি হৈ গৈছে আৰু যিবিলাক মছলা আছে মছলা বিলাকো মই ইয়াত ওপৰে ওপৰে লগাই দিম এতিয়া আমি এখন ফ্রাইং প্যান গৰম কৰিছো ইয়াতে মই সেলো ফ্রাই কৰিম ওভেনত দিলেও ভাল হয় কিন্তু মই ফ্রাইং প্যানতে কৰিছো প্যানখন গৰম হৈ গ'ল ইয়াত অলপ মিঠা তেল দিম মিঠা তেলতে বনাবো এটো বেলেগ হোয়াইট অয়েল ইউজ নকৰিব মিন্স রিফাইন্ড অয়েল নালাগে ইউজ কৰিবলৈ মিঠা তেলতে বনাবো
মিঠা তেলতে ইয়াৰ বেছি সোৱাদটো ওলায়। এইখিনি অলপ গৰম হ'ব দিওঁ আৰু ইয়াত এডাল এডালকৈ আমি দি যাম পনীৰখিনি এই ধৰণেৰে। এইধৰণে দিছোঁ আৰু জুইটো আমি মিডিয়াম ল' ফ্লেমত ৰাখি দিওঁ আৰু মাজে মাজে এই ধৰণেৰে চাৰিওফালে লৰাই লৰাই আমি এইটো ভাজি থাকোঁ। এইদৰে গোটেইখিনি মাজে মাজে লৰাই থাকিম এই ধৰণেৰে, যাতে চাৰিওফালে গোটেইখিনি বস্তু ভালদৰে সিজি যায়। আৰু দৰকাৰ পৰিলে অকণ পেনখিনি এইদৰে লৰাই দিব পাৰে। এয়া চাওক, মোৰ আচাৰী পনীৰ টিক্কাখিনি অলমষ্ট ৰেডি হৈ গৈছে। এতিয়া এনেকৈ গেছ জ্বলাম আৰু এটা এটাকৈ খুব সাৱধানেৰে আমি এই ৰেডি কৰি থোৱা পনীৰখিনি, যিখিনি আমি ফ্ৰাই কৰিছিলোঁ চেলো ফ্ৰাই, তাত এই ধৰণেৰে এটা বাৰ্ণ কৰিম। কিন্তু বাৰ্ণ কৰোঁতে অকণমান মনত থওঁ যাতে বাঁহডাল স্কুৱেৰডাল পুৰি নাযাওক, যাতে এটা তন্দুৰী ইফেক্ট এটা আহক, স্মকি ফ্লেভাৰ এটা আহক, সেইটো কাৰণে আমি এই ধৰণেৰে এইটো বাৰ্ণ কৰিছোঁ। এইদৰে আটাইকেইটা আমি কৰি পাৰোঁ। এয়া ফ্ৰেণ্ডছ, মোৰ ৰেডি হৈ গৈছে আচাৰী পনীৰ টিক্কা। খাবলৈ খুব বেছি টেষ্টি হয়, আপোনালোকে ঘৰত এবাৰ এইটো ট্ৰাই কৰিব এই ৰেচিপিটো। আৰু মই এই ৰেচিপিটো ছাৰ্ভ কৰিছোঁ গ্ৰীণ চাটনি, ধনিয়াৰ চাটনি আৰু অনিয়ন ৰিংছৰ লগত। ছালাডো আপোনালোকে ইউজ কৰিব পাৰে আৰু এইটো খাবলৈ খুব বেছি টেষ্টি হয়। এগেইন মই আপোনালোকক কৈছোঁ, যদি এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে প্লিজ এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিক, আৰু কমেণ্টছ কৰি ক'ব যে এই ৰেচিপিটো বনাই আপোনালোকে কেনেকুৱা পালে। চ' টিল নে, বি হেপী, বি হেল্ডি এণ্ড গুড বাই।